निमाटीघाटर भयंकर नाव दुर्घटन मृत्यु हुआ चिकित्सक विक्रमजीत बरुवा आसिल संगीत प्रेमी संगीतर सहित जड़ित आसिल विक्रमजीत रचना करिसिल गीत शनिवार विक्रमजीतर आद्य श्राद्धर दिना मुक्ति दुजारु शीर्षक गीत কোভিডৰ সময়ত চিকিৎসক সমাজে সন্মুখীন হোৱা প্ৰত্যাহ্বানক লৈ বিক্ৰমজিতে লিখা যুঁজাৰু শীৰ্ষক গীতটো আজি আপলোড কৰা হয় ইউটিউবত উল্লেখযোগ্য যে আজি আদ্য শ্ৰাদ্ধৰ দিনাও চকু পানীৰে বাট নেদেখা হয় বিক্ৰমজিতৰ পত্নীয়ে ন্যায়ৰ বাবে যুঁজ দিব বিক্ৰমজিতৰ পত্নীয়ে মুখ্যমন্ত্ৰী মহোদয়লৈ মোৰ এই বিনম্ৰ অনুৰোধ যাতে তেওঁ গোটেই ঘটনাটোৰ উচিত তদন্ত কৰে আৰু দোষীকেইজনে মানে উচিত শাস্তি পাবই লাগিব তেওঁ যাতে তাৰ ব্যৱস্থা লয়। ইফালে আদ্য শ্ৰাদ্ধত উপস্থিত থাকে ৰূপজ্যোতি কুৰ্মী নিমাটীঘাটৰ দুৰ্ভাগ্যজনক ঘটনাৰ বাবে আভ্যন্তৰীণ জলপৰিবহণ বিভাগ জগৰীয়া বুলি অভিযোগ কৰে প্ৰাক্তন বিধায়ক ৰূপজ্যোতিয়ে ভিডিঅ' জাৰ্ণেলিষ্ট তপন মিশ্ৰৰ সহযোগত যোৰহাটৰ পৰা উৎপল বৰাৰ ৰিপৰ্ট প্ৰাগ নিউজ।